চৰকাৰে আমাৰ কোনো কথা গুৰুত্ব নাই দিয়া, আপোনালোক সকলোৱে জানে। কাৰণ আমি প্ৰথমতে কৈছিলোঁ যে চৰকাৰে আচলতে আপোনালোকে নিশ্চয় এটা খবৰ পাইছে যে আজি কেইদিনমানৰ আগতে অসমত বাস কৰা হিন্দু বাংলাদেশী লোকেও, অবৈধ হিন্দু বাঙালী লোকসকলেও ট্ৰাইবেল বেল্টত মাটি কিনিব পাৰিব। আমি সকলোৱে জানো যে আমাৰ অসমৰ জনজাতীয় লোকসকলৰ কাৰণে অসমৰ তাত যিবিলাক মানুহে এতিয়াও ভাবিছে যে তেওঁলোকৰ ঘৰবোৰ নাভাঙে, গতিকে তেওঁলোককো আমি প্ৰতিবাদস্থলীৰ পৰা আহ্বান জনাইছোঁ যে এইখন চৰকাৰক কেতিয়াও বিশ্বাসত নল'ব। এই চৰকাৰখনে কোনো অসমীয়া মানুহৰ হৈ কাম নকৰে, আপোনালোকে জানে। আজি কেইদিনমানৰ আগত অকল আমাৰ খিৰা জিলাত অনুষ্ঠিত এখন সভাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই স্পষ্টভাৱে ঘোষণা কৰিছে অসমৰ বাহিৰৰ মানুহ বাদ দিয়ক, জনজাতীয় লোক নহ'লে OBC বা জেনেৰ অঞ্চলতো অজনজাতীয় বা অনাঅসমীয়া মানুহে, অসমৰ বাহিৰৰ মানুহেও বা অসমত বসবাস কৰি থকা অসমীয়া মানুহে এতিয়া অনায়াসে মাটি কিনিব পাৰিব। আজি আমি তিনিমাহ ধৰি প্ৰতিবাদ কৰি গৈয়ে আছো আৰু আমি আগন্তকো প্ৰতিবাদ কৰি গৈয়ে থাকিম। কাৰণ যেতিয়ালৈকে আমি আমাৰ নিজৰ প্ৰাপ্য, নিজৰ অধিকাৰখিনি আমি নাপাওঁ, নিজৰ দাবী আমাৰ পূৰণ নহয়, তেতিয়ালৈকে আমি প্ৰতিবাদ কৰি গৈয়ে থাকিম। কাৰণ আমি ভয় নাখাওঁ, আমি শ শ কি হাজাৰ হাজাৰ পুলিচকো ভয় নাখাওঁ, এইখন চৰকাৰকো ভয় নাখাওঁ, এইখন চেণ্ট্ৰেল কমিটিকো ভয় নাখাওঁ। কাৰণ চেণ্ট্ৰেল কমিটিয়ে যি নেকি এখন চৰকাৰে যি চেণ্ট্ৰেল কমিটি বনাই দিছে এই শিলসাগু পাৰৰ মানুহৰ উচ্ছেদ কৰাক লৈ পেলাই যি এই চেণ্ডেল কমিটি বনাই দিছে, তেখেতসকলে আমাক ধমকি দিব আহে যে তোমালোকে প্ৰতিবাদ কৰিব নাযাবা, প্ৰতিবাদ কৰিবলৈ গ'লে তোমালোকৰ ইয়াতকৈও মানে বেয়া দিন আহিব, ইয়াতকৈও বেয়া মানে দিন দেখিবলৈ বাধ্য কৰিবা তেনেকৈ কৈ। কিন্তু আমি সকীয়াই দিব বিচাৰিছো তেখেতসকলক যে তেখেতসকলৰ এইবোৰ ভাষ্যক আমি ভয় নকৰোঁ। কাৰণ আমাৰ নিজৰ মাটি, আমি কাক ভয় কৰিম, কিহক ভয় কৰিম? আমি কোনো চৰকাৰক ভয় নকৰোঁ, কোনো আইন প্ৰশাসনক আমি ভয় নকৰোঁ। কাৰণ তেখেতসকলে আমাৰ কাৰণে একো ভাল কৰা নাই। আৰু বাৰে বাৰে এটা কথাই ক'ব বিচাৰিছো যে তেখেতৰে ভাষ্য আছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতৰে ভাষ্য আছিল যে আমাৰ মাটি আমাক লাগিবই। তেখেতৰ ভাষ্যই আমি প্ৰয়োগ কৰি আজি গৈ আছো যে আমাৰ মাটি আমাক লাগিবই, তেখেতে কোৱা কথা। তেখেতে যিহেতু ইমান ডাঙৰ মানুহ, মুখ্যমন্ত্ৰী হয়, তেখেতে কৈছিলে, তেখেতে প্ৰতিশ্ৰুতি দিছিলে যে আমাৰ মাটি আমাক লাগিব। তেতিয়াহ'লে আজি তেখেতে প্ৰতিশ্ৰুতিৰ পৰা কিয় পিছ খাইছে? তেখেতে মন্ত্ৰী হয়, মন্ত্ৰী হৈ পেলাই তেখেতে নিজৰ দায়িত্ব কিয় কৰা নাই? তেখেতে প্ৰতিশ্ৰুতি দি পেলাই আজি কিয় লুকাই আছে, আজি কিয় আঁতৰি আছে আমাৰ মানুহখিনিৰ পৰা? তেখেতে কিয় আজি আমাৰ ওচৰত চেণ্ট্ৰেল কমিটিৰ লগত আলোচনা কৰিছিলো যে চেণ্ট্ৰেল কমিটিয়ে আমাক সহযোগ কৰিছে নতুনকে ইলেকচন কৰিবৰ কাৰণে। কিন্তু আজি চেণ্ট্ৰেল কমিটিয়ে সেইখিনি দাগতে, সেইখিনি মাটিতে আজি প্ৰেচিডেণ্ট ছেক্ৰেটাৰীয়ে যদি ঘৰ বনাই থাকিব পাৰিছে, প্ৰেচিডেণ্ট ছেক্ৰেটাৰী যদি ঘৰ আছে, তেতিয়াহ'লে আমাৰ ঘৰ কিহৰ কাৰণে থাকিব নোৱাৰে? আমাৰ ঘৰ কিহৰ কাৰণে উচ্ছেদ হ'ব? তেখেতৰ ঘৰ কিয় উচ্ছেদ নহয়? আজি চেণ্ট্ৰেল কমিটিৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ ঘৰ আমাৰ ওচৰতে আছে, যিখিনিত ৰঙা দাগ মাৰিছে, নতুনকে ইলেকচন কৰিম বুলি কৈছে, সেইখিনিতে প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ ঘৰটো আছে। তেতিয়াহ'লে তেখেতৰ ঘৰ যদি বাচিব পাৰে, মোৰো ঘৰ বাচিব পাৰে, গোটেই ৰাইজৰ ঘৰ বাচিব পাৰে। আৰু নতুনকৈ যিটো ইলেকচন কৰিম বুলি কৈছে, সেই ইলেকচন আমি কেতিয়াও হ'ব নিদিওঁ। ইয়াতে হাজাৰ হাজাৰ পুলিচ লৈ আহিলেও আমি ভয় নকৰোঁ, আমি ৰাইজ একেলগ হৈ থাকিম। তিনিটা মাহে শিলসাগুৰ পাৰৰ উচ্ছেদিত ৰাইজৰ লগত ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ। এই উচ্ছেদিত ৰাইজসকলে এটাই দাবী উত্থাপন কৰি আহিছে যে আমাক ইয়াত এডোখৰ থাকিবৰ কাৰণে ঠাই দিয়ক। তেওঁলোকে বহুতো মাটি বিচৰা নাই, যিবিলাক অকণমান কেইফুটমান মাটি, আধা কঠা মাটি, একঠা মাটিত তেওঁলোকে এটা সামান্য ঘৰ সাজি আছিল, সেই ঠাইতে তেওঁলোকক ঘৰ সাজিবলৈ দিয়ক।
কারণ আমি দেখিছো যে সরকারে যদিও ব্যাপক প্রচার চলাইছে যে ইয়াত বানমুক্ত অসম গড় দিবর কারণে আসলতে বানমুক্ত গুয়াহাটী গড় দিবর কারণে উচ্ছেদ চলাইছে, কিন্তু এয়া প্রকৃত যে মিছা তেওঁলোকৰ কাম কাজের পর স্পষ্ট রূপ প্রকাশ হয়েছে। যদি তেওঁলোকে সচা অর্থত বানমুক্ত গুয়াহাটী বিচাৰে তেতিয়াহলে তেওঁলোকে আটাইতকৈ ওখ ওখ ডাঙর ডাঙর বিল্ডিং বিলাক ভাঙিব লাগিব। তেওঁলোকে কৈছিল যে 150 মিটাৰ 200 মিটাৰ ভিতর থকা ঘরবিলাক ভাঙা হয়েছে। আমি ফিতা মারি সরকারক জুখি দেখাইছিল যে শিলহাকুরপা কেবল 10 মিটাৰ দূরত জিঞ্জার হোটেল আছে, শিলহাকুর মূল সুতিটোরপা কেবল 15 মিটাৰ দূরত আইডিয়াল শিলভিউ আছে, 30 মিটাৰ দূরত বদরদ্দিন আজমলের মাটি আছে, আর 25 মিটাৰ দূরত আপনাদের জানে অমিয় কুমার দাস ইনস্টিটিউট আছে, রয়্যাল হাট রয়্যাল হেরিটেজ আছে। এই পুঁজিপতি ডাঙর ডাঙর বিল্ডিং বিলাক আজিও অক্ষত অবস্থাত আছে। যেতিয়া আমি আন্দোলন গড়ি তুলিছিল তেতিয়া আপনাদের নিশ্চয় জানে যে অশোক সিংঘাল ডাঙরিয়ায় টুইটারত 14টা প্রতিষ্ঠানের এখন লিস্ট উলিয়াইছিল, আর এই লিস্টখনের মতে এই বিল্ডিং বিলাক ভাঙিব বলে কৈছিল। আজি আড়াইটা মাস উকলি গল, কোনো একটা বিল্ডিংত এখন এটাও বুলডেজার নচলিল। তার অর্থ এইটাই যে তেওঁলোকে ইয়ারপর থলুয়া মানুষ খেদিব বিচাৰিছে, আর থলুয়া মানুষক খেদি যেনেকৈ তেওঁলোকে গুৱাহাটীর আটাইতকৈ গুরুত্বপূর্ণ গুৱাহাটী ক্লাব লটারির বিঘায় বিঘায় মাটি 99 বছৰৰ কারণে উত্তম বেরিয়া অরুণ বাজাজ ঋষি গুপ্তাক দিলে, ঠিক তেনেকৈ আসলতে শিলহাকুর পারর মাটিবিলাকো কোনোবা বনিয়াক গতাব বিচাৰিছে। তার সম্পূর্ণ দায়িত্ব লৈছে নারায়ণ ডেকা আর অশোক সিংঘাল, এই দুজন দালাল, এজন হৈছে GMDS চেয়ারম্যান দালাল নারায়ণ ডেকা আর আনজন দালাল হৈছে গুৱাহাটী উন্নয়ন মন্ত্রী অশোক সিংঘাল। এই দুগৰাকী ব্যক্তিয়ে মিলি অসমীয়া মানুষক থলুয়া মানুষ গুৱাহাটীৰপৰা খেদি ইয়াত তেওঁলোকে বনিয়াক মাটি গতাব বিচাৰিছে। আপোনালোকে জানে যে ইতিমধ্যে চৰকাৰখনে পুনৰ 9, 10 আৰু 11 এই আগন্তক 9, 10, 11 জুন তারিখে ভয়ানক একটা বৃহৎ উচ্ছেদ চলাবর কারণে আগবাড়িছে শিলহাকুর পাৰত। পূর্বর যাক মানুষ উচ্ছেদ করলে আজিলৈকে সরকারে কথা নাপাতিলে, আজি 3 মাস উকলি গল, সংস্থাপনের কারণে একটা খোজো আগ নাবাহিলে, তারপর পুনের 9, 10, 11 তারিখে উচ্ছেদ চলাবলে আগবাড়িছে।